শুনছিনে কি আমাৰ যদি এনেকে স্মাৰ্ট চুলি থাকিল হয় পগতলে প্ৰাৰ্থনা কৰিলো হয় মা বুলি মাতলে কিবা নিম ভাল লাগিল হয় কি হাৰি আছে নো কপাল মই হাৰা নাই গম পাইছা না আৰু আটা চলি জন্ম দিয়া কম কষ্টৰ কাম পাইছা কম ধেমালি কাম পাইছা তই তই একদম বুজি নাপা গম পাইছা না আৰু এটা কথা কওঁ বাবা সাতটা ল'ৰা চলি শুনছিনে হা আপনি বজাৰৰ আদি মোৰ ইমান ভাল লাগছি চবৰে গণ নাগিলাক নাই আমাক নেনা নিনিমে তোৰ ওপৰত যদি মোৰ মৰম নহ'লে কয় সেনেকে তোক মই বজাৰত লৈ আহিলো হয় নেকি তেতিয়া হ'লি মৰমটো হ'লে কি হ'ব আৰু শুনচোন জান তোৰ ওপৰত যিমান মৰম আছে বেলেগ গিলা কিন্তু পুৰুষৰ মাইকীৰ প্ৰতি ইমান মৰম নাই গম পাইছা তই এতিয়া জহল কাম তই বজাৰ শেষে হ'ব চেন্দেলযোৰ হৈ গৈছে মোৰ হা চেন্দেলযোৰ হৈ তোৰ চেন্দেলে হৈ গৈছে মোৰ যি দেখা হৈ যাব ৰচি হাউচানা পাম নেকি দেচোন বাটেৰে নি একেবাৰে জাকে জাকে জাকবো হাউচানা খপা Hello bro, 1 minute ৰৈ দিবা। হা কোথায় কোনে কোথায় কোথায় মই ইয়াতে। কোনে তই কোনে তই মই এই এলেকাৰ চোতালত। তাত দহন কি বিধা নাই কোনে তই মই এই এলেকাৰ চোতালত। হা চোতা দন ই দেখোন মালপিস মাগুর আছে হা কি হাইব্রিড মাল দেখোন মই হাইব্ৰিড নহয়, তুমি কোন? ওই বংলা জেলারে বেশি জানা এই ফিরিঙ্গাটো জিমান যার কি খাই জন্ম দিছে মায়েরে কলম শাক খাই জন্ম দিছে নেকি নে তো এগুলা ফালতু চালতু বাদ দিয়া, তুমি অমিতাভ বচ্চনৰ কোনোবা হোৱা নেকি? হা এগুলা ফালতু চালতু বাদ দিয়া, তুমি অমিতাভ বচ্চনৰ কোনোবা হোৱা নেকি? হা হা পাপা ওই কিবা একদম মনটো ডাঙৰ হোৱা কথা কৈছি জান অমিতাভ বচ্চন যদি মই হওঁ মই বাবা লাগি আয়ো মা ভাল কথা কৈছি কিন্তু মৰা নহয় মোৰ মৰম লগা আপুনি নাক নাচাগে তাৰ হাই তেৰি ফালতু কৰে নিজে চলি নহলে আনো চলি মৰম লাগে হা আপনি তো ঠাণ্ডাই নালাগে ঠাণ্ডা নকৰে এই লকডাউনত চলি জন্ম দিবে আহিছে তই হা ৰুম ভাড়া বেছি পোৱা নাই ৰুমৰ ভাড়া দিবাক লাগি পইচা পোৱা নাই তোক বোলে আনাৰ পৰা বেলেগৰ ঘৰত থাকিব লগা হৈছে না কিমান বা পুলিচে মোক বিচাৰি আছে সেই কথা মইহে গম পাওঁ আমি আৰু শুন একদা চলি জন্ম দিয়াতকৈ নিমখ হৈ মাৰি পেলাই ভাল কেনেকৈ ইমান কুইক লগা ল'ৰা হাই তেৰি দুষ্পি মৰম লাগে নিজে চলি নহলে আনো চলি মৰম লাগে পাপা তাৰ নাক নাচাকে হনুমানে গদান দেখোন আগতে মা বুলি ক'লা আপোনাক দেউতা বুলি ক'লা নাংগে মোক ভাল লাগিল হয় এৰি শুনছিনে আপুনি চিন্তা একশন আই যাও এতিয়া যাব নোৱাৰা, যাৱাৰ আগতে এটা কথা কৈ যোৱা। হা কি সাংঘাতিক বস্তু কি কথা তুমি হ'লা 8 ফুট, এইজন হ'ল 4 ফুট। তোমালোকে এডজাষ্ট কেনেকৈ কৰা? জাতত বেছি এৰি জাতত বেছি মই কোৱা নাছিলো এনেকুৱা চলি জন্ম দিয়াতকৈ নিমখ হৈ মাৰি পেলা ভাল ভগৱান তই জুতি যাব ইচ্ছা যা আৰু বেছি তোৰ লগত টাইম পাছ কৰিব ইচ্ছা নাই যোৱা যা হিলিছে আৰু হিলাই আছো, চাই থাকা। শুনছিনে কি আমাৰ যদি এনেকে স্মাৰ্ট চুলি থাকিল হয় পগতলে প্ৰাৰ্থনা কৰিলো হয় মা বুলি মাতলে কিবা নিম ভাল লাগিল হয় কি হাৰি আছে নো কপাল মই হাৰা নাই গম পাইছা না আৰু আটা চলি জন্ম দিয়া কম কষ্টৰ কাম পাইছা কম ধেমালি কাম পাইছা তই তই একদম বুজি নাপা গম পাইছা না আৰু এটা কথা কওঁ বাবা সাতটা ল'ৰা চলি তোক এটা কথা কত শুনবি না তোক যদি লাগেই তোক যদি মায়ে মুঠবেও লাগে তাৰমানে মায়ে যদি বুলি মাতিব লাগে তো লাগে তেতিয়াহ'লে তই মোক সদায় ৰাতিপুৱা এটা বইল কৰি দিব লাগে হ'ব না চুলি লাগে বুজো বিচাৰি চুলি লাগে জ্বলব খালো দে এই ভাতকেইটা।
মই এই বনে বনে খুৱাব লাগব এইটো বাচন বৰ্তন এখন নহ'লে আজি এই হাতেনে থম কইনাটো কইনাটো এইফালে ওলাই আছো কওকচোন বৌ মইতো ভাড়াত নি খোৱালো এতিয়া তই বাচনখিনি থো অ' মা এ উমা কৰি ফেলেগে মোৰ এতেনে 1.5 মাহ খালি এতিয়া তই অলপ কাম কৰবি অ' বৌ কি মই হানাটো কেনেকৈ বাচন ধুমে পাৰবি দে নপালি যেন গুচি যাব মই আনি দিব ৰে তোৰ পয়াৰে ঐ আনি নেদে মই কেম আনি দিব ৰে তোৰ পয়াৰে অ' বৌ তথাপিতো আৰু বাচন ধোৱা হ'লে বেলেগ কাম নাই নে আৰু চোতাল হাৰবা দিলি চোতাল হাৰবা নাজানা চব কাম মই কৰি আনিছো তই বাচন জ্ঞান ধুই দিম অলপ সোমাম এতিয়া বেলেগ কাম দিয়ে বৌ মোৰ আঁতৰ আঙুলি গ'লে নপালি দিলে গুচি যাব আনি দিব চিন্তা কৰিব নাই ওপৰত যাব লাগিব আনি দিব ৰে তোৰ পয়াৰে অ' বৌ তথাপিতো আৰু বাচন ধোৱা হ'লে বেলেগ কাম নাই নে আৰু চোতাল হাৰবা দিলি চোতাল হাৰবা নাজানা চব কাম মই কৰি আনিছো তই বাচন জ্ঞান ধুই দিম অলপ সোমাম এতিয়া বেলেগ কাম দিয়ে বৌ মোৰ আঁতৰ আঙুলি গ'লে নপালি দিলে গুচি যাব আনি দিব আনি দিব ৰে তোক পয়াৰে একো দেখো গাত একেবাৰে তাত পুতা বুঢ়ী বুঢ়া আনিলি দেখোন এই বৌ বেলেগ কাম দিয়ে কি বেলেগ কাম দি তই আজি বাচনে ধুবা লাগব নহ'লে মোৰ ঘৰৰ পৰা খেলা খাবি কি গোটাই বাচন ধুবা দিলি বাচন ধুবা নৰে খৰাৰ বাদিলি খৰাৰ বা নৰে কি কৰা তই এ বৌ কি হৈছে কচোন মোক কহ আৰু বৌ এই মোক ইমান জোনে তহঁতে ইমান গালি পাত থাকিব পাৰা না কিয়া গালি নাপাৰিমে তোৰ তিয়ে বাচন ধুবা জানে নে চোতাল ঘৰ হাৰবা জানে অলপ ঠাণ্ডা মগজুত কচোন বৌ ৰাগীৰ মানুহ শুনা কৰিলে বেয়া হ'বতো কেছটো মই তাৰমানে ৰান্ধি ৰান্ধি খুৱাই থাকিব লাগে এ বৌ তই ৰান্ধিবলৈ খুৱাব নাংগে তোক যি সহায় লাগে তইতো মোক ক'ব পাৰা একবাৰ বাচন ধুবা লাগে কিবা কৰিব লাগে মই কৰিম নহয় জান ই গোটা ইমান মৰমলি পাখিয়ে নাছিল একেবাৰে এৰি বৌ আজিৰ পৰা তোক কথা দিছো না যি কামত সহায় লাগে আগতে তই মোকে পাবি যা তই বাচন ধুকে যাই যা ধুম মই ধুম কিন্তু মোৰ তিৰিটো আকৌ নকপিয় নকওঁ যা একেবাৰে তোৰ সোণত তিৰিটো মা এই তোৰ কাৰণে চল পাইছি তিৰি গম পাইছা তই এনেকে তই যাচোন, তই যা। তাই ৰচোন নাচি কি কথা তিৰিটো এটা কুটা কৰি এটালো পৰবা ৰে গোটাই একেবাৰে মোৰ একে চাই থাকিবা দেখি থাকিবা নোৱাৰা হৈছো একেবাৰে এ বৌ মই তোৰ কথা শুনিব লাগিব না নাংগে কওঁ লাগবো তই যিহেতু তিৰিৰ সকলৰ বিষ তোৰ তাক আনি লৈছা তোন যা তই বাচন ধু আজি ময়ো চাম তই ধুবাই লাগবো বাচন তাই বহে বহে খোৱা আন পাইছা হে ধুই আছো ৰ এই ফিতে হোটেল খান পাইছি তো মোৰ মুনিটোৰ ওপৰত এইটো নানি খোৱা নাই মোৰ ভাত চোৱা ভাতকেইটা বুটলি লৈ আহিবি হা চোৱা ভাতকেইটা বুটলি লৈ আহ এনে চাউলৰ দাম পাইছে কৈছো ভাত খেলবা দে হ'ব পন্তা ভাত কৰি খাম লগা হ'ল মই যা তই থগে মই গম পাব ইয়াৰ পৰা আহি বহি বহি খালো কি কৰিব দেখি বাচন কেয়া বাচন কিয় বহো মইহে গম পাওঁ এই ঘৰখনত মই 1.5 মাহ এটি বহি বহি খাই আছোঁ তই যি ক সেই শুনিম তোৰ যদি পেটবোৰ বস্তানটো ধুই দিব লাগে সেইও মই ধুই দিম কাৰণ কথা আছেতো আৰু চলিব লাগিব কেইদিনমান মই তই চিন্তা নকৰিবি তই খালি ওলাই থাক কাম মই খালি কৰি থাকিম বাচনখিনি যোৱাৰ পাছত কাপোৰখিনিও ধুই দিবি ৰাতিপুৱাই কাপোৰ থোৱাই নাই বৌয়ে দুখন কলগেটৰ লগত ব্ৰাছো ফি দিলি আই কি কলগে তই বাচু ফি দিলি তই যি তিৰিটো কামবিলাক গোটাই কৰিম বুলি কৈছা ৰে কাপোৰখিনিও মোক ধুই দি ইতা নহয় মানে বৌ বাচনৰ লগত কাপোৰ বা কৰবা আহি পালা কিয়া নাপাব বহুত কাপোৰ নাই তই ধুই দি ইতা এ হ'ব দে বৌয়ে যি কৈছে সেই শুনিব লাগিব দেচোন কাৰণ বৌ মানে মাই আৰু এনেকৈ এৰা ধৰা মাজেদি চলিব লাগিব তেতিয়া মৰম কৰিবি আৰু বেছি দিন ৰাখবি মোৰো বুদ্ধি আছে ৰ বাচন ভালকৈ ধুই যি কৈছিলোঁ সেই দিছিলোঁ শুনাই হ'ব দে চলব